ইউনিফর্মত থাকিলে কিছু নীতি নির্দেশনা থাকে, কিন্তু মরম দিয়াটো শাস্তিযোগ্য অপরাধ নহয়, শাস্তি হব নালাগে। এয়া কণ্ঠশিল্পী জুবিন গার্গৰ এটা ফেসবুক পোস্ট। ফেসবুক পোস্টটোত সংলগ্ন হৈ আছে এটি বিশেষ বাতৰি, এগৰাকী মহিলা গৃহৰক্ষীৰ নিলম্বনৰ খবৰ। এই পোস্টটোৰ বিষয়ে বিশদ জানিবলৈ আমি কিছুদিন আগলৈ যাব লাগিব। স্থান চাবুৱা, তাৰিখ 10 মে'। চাবুৱাৰ যুৱ ঐক্য মঞ্চৰ উদ্যোগত আয়োজিত হৈছিল বসন্ত উৎসৱ 2024। বসন্ত উৎসৱৰ মুখ্য আকৰ্ষণ জুবিন গাৰ্গ। অবধাৰিতভাৱেই জুবিন গাৰ্গে পৰিৱেশন কৰি গৈছিল এটাৰ পাছত আন এটা জনপ্ৰিয় গীত। তাৰ মাজতে এটা বিশেষ দৃশ্য বন্দী হ'ল সকলোৰে মোবাইলত। খন্তেকতে ভাইৰেল হৈ পৰিল এই বিশেষ দৃশ্য। অনুষ্ঠানৰ মাজতে এগৰাকী ইউনিফৰ্ম পৰিহিত মহিলা গৃহৰক্ষী জোৱানে জুবিন গাৰ্গৰ নিকটত ৰৈ যাচিছে মৰম। আবেগবিহ্বল মহিলা গৃহৰক্ষীগৰাকীয়ে জুবিনক জনালে ভৰি চুই সেৱা। জনতাৰ কিৰিলিৰ মাজত জুবিনে ক'লে অনুৰাগীৰ প্ৰতি থকা মৰমৰ কথা। অনুৰাগী মিলিপ্ৰভাৰ নাম ধৰি জুবিনে গালে মায়াবিনী। মায়াময় সেই নিশাৰ পিছতেই শাস্তিৰ সন্মুখীন হ'ল হোমগাৰ্ড মিলিপ্ৰভা। অসম আৰক্ষীয়ে নিলম্বন কৰিলে মিলিপ্ৰভাক। সংবাদ মাধ্যমত সম্প্ৰচাৰ হ'ল জুবিনক আলিংগন কৰি নিলম্বিত হোৱা মিলিপ্ৰভাৰ বাতৰি। বাতৰিৰ পাছতেই প্ৰতিক্ৰিয়া, শাস্তি উঠাই ল'বলৈ আহ্বান। অসম চৰকাৰক আমি চাবুৱাবাসী হিচাপে অনুৰোধ কৰিব বিচাৰোঁ যে তেওঁ নিলম্বন যি নিৰ্দেশ, সেই নিৰ্দেশনা স্থগিত ৰাখি তেখেতৰ পৰিয়ালটোক কিছু যেন সকাহ দিয়ে। আমি চাবুৱাবাসী হিচাপে অসম চৰকাৰক সেয়াই অনুৰোধ কৰিছোঁ। কিন্তু সেই ভিডিঅ'ৰ সমানে সমানে চৰ্চিত ভিডিঅ'টোৰ আন এটি কোণৰ দৃশ্য। ভিডিঅ'টোত স্পষ্টকৈ দেখা পোৱা গৈছে যে হাত বাউলটি জুবিন গাৰ্গে মাতিছে কাৰোবাক, আৰু তাৰ খন্তেক পাছতেই দেখা গৈছে মহিলা গৃহৰক্ষী জোৱানগৰাকী আগবাঢ়ি অহাৰ দৃশ্য। প্ৰত্যক্ষদৰ্শীৰো একেই কথা। আমি প্ৰত্যক্ষদৰ্শী হিচাপে যোৱা সিদিনাখনৰ বিহু সন্মিলনত আমি নিজে দেখিছোঁ যে জুবিন গাৰ্গে তেখেতে আৰক্ষী জোৱানগৰাকীক মঞ্চলৈ নিজে মাতিছিলে, হাত বাউল দি মাতিছে। ভিডিঅ'টো চাগে আপোনালোকৰ সকলোৰে ওচৰত আছে। অৱশ্যে এই সন্দৰ্ভত অনুষ্ঠানৰ আয়োজকেও দিছে কিছু গুৰুত্বপূৰ্ণ তথ্য। ঘটনাৰ সময়ত মঞ্চৰ দায়িত্বত নাছিল হোমগাৰ্ড মিলিপ্ৰভা। পিছত খা খবৰ লৈ গম পাইছিলোঁ যে তেখেতৰ যিটো কৰ্ম, যি ডিউটি আছিলে, সেই ডিউটি তেখেতৰ সেই ষ্টেজত নাছিল। আয়োজকেও অনুৰোধ জনাইছে মহিলা গৃহৰক্ষীগৰাকীক নিলম্বনৰ পৰা ৰেহাই দিবলৈ। যিগৰাকী আৰক্ষী গৃহৰক্ষী বিভাগৰ যিগৰাকী মিলি তেখেতক পৰাপক্ষত পাৰিলে তেওঁলোকৰ চাকৰিটো এবাৰ ঘূৰাই দিব বুলি আমি আৰক্ষী বিভাগক অনুৰোধ জনাইছোঁ। সমগ্ৰ ঘটনা সম্পৰ্কে জুবিন গাৰ্গেও কৰিলে এই পোষ্ট। পোষ্টত লিখিছে, আই নো দেৰ আৰ নৰ্মছ এটাচড টু ইউনিফৰ্মছ, বাট লাভ ইজ নট এণ্ড মাষ্ট নট বি এ পানিশেবল অফেন্স। মই সেইদিনা জুবিন দাৰ প্ৰগ্ৰামত ডিউটি আছিলে, মই চাই পেণ্ডেলৰ ষ্টেজত ছাইডতে থিয় হৈ আছিলোঁ। চবেই জুবিন দাক দেখিলেতো চবেই পাগল হৈ যায়। মোৰ জুবিন দাই মোৰ প্ৰিয় গানকেইটা যেতিয়া গাই আছে, ভাল লগা গানবোৰ, তেতিয়া মই মোৰ চিঞৰিছিলোঁ জুবিন দা জুবিন দা। তেতিয়া মোক জুবিন দাই যিটো তেতিয়া কোনটো গান গাইছিলে পাহৰি গৈছোঁ বাৰু, গাই থাকোঁতে জুবিন দাই মোক, মই জুবিন দা জুবিন দা কৈ থাকোঁতে গানটো শেষ কৰি মোক মাতিলে ওচৰত। তেখেতৰ কোনোবা মেনেজাৰ নে কোনোবা ইলেক্ট্ৰিচিয়ানৰ হেড নাজানো, তেখেতে কৈ আছে মই নেকি ছাৰ কৈছে, তেতিয়া কৈছে নহয় তাই এনেকৈ কৈছে। মতাৰ কাৰণে মই আৱেগিক হৈ গ'লোঁ। অৱশ্যে তেওঁক নিলম্বন কৰা হোৱা নাই বুলিও মন্তব্য। নিলম্বন মানে তেনেকৈ নহয়, মোক মানে প্ৰশাসনে হয়তো মোক ভুল হৈছিল সেইটো কাৰণে পানিছমেণ্ট এটা দিছে। নিলম্বন বুলি নহয়, মোৰ শাস্তি আৰু, হয়তো মোৰ কিবা ভুল হৈছিল চাগে। কৃতকৰ্মৰ বাবে ক্ষমা প্ৰাৰ্থনাও কৰিলে গৃহৰক্ষী জোৱানগৰাকীয়ে। মই ডিউটিত আছিলোঁ, হয়তো মোৰ ভুলো হ'ব পাৰে, মানে জুবিন দাক
পাই মই হাবতি ধৰিলোগৈ। তেনেকৈতো মইতো আৰু বেলেগ হেৰি কৰা নাই, হয়তো প্ৰশাসনে মই মোৰ ভুল হৈছিল চাগে, ডিউটিত থকা মই দুদিনটাক দেখিলেতো চবেই আবেগিক হৈ যায়, সেইখিনি সময়ত মই আবেগিক হৈ গৈছিলোঁ। মোৰ যদি ভুল হৈছে প্ৰশাসনক মই অনুৰোধ জনাইছোঁ মোক মাফ কৰি দিব। ঘটনাক কেন্দ্ৰ কৰি বহুকেইটা বিষয়ে সমসাময়িকভাৱে মূৰ দাঙি উঠিছে। শিল্পীলৈ অনুৰাগ, দায়িত্বশীলতা, শিল্পীৰ আহ্বান আৰু এটা সাধাৰণ কথাক লৈ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ কঠোৰতা, এই সকলোবোৰেই প্ৰশ্নৰ আওতাত। লাহোৱালৰ পৰা দীপাকৰ দত্তৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।